নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকৰ যিসকলে এল পি আৰু ইউ পিৰ কাৰণে এপ্লাই কৰিম বুলি ভাবি আছে, তেওঁলোকৰ কাৰণে পোষ্ট ডিটেইলছসমূহ ওলাইছে, ডিষ্ট্ৰিক্ট ৱাইজ পোষ্ট ডিটেইলছসমূহ ওলাইছে। গতিকে তাত আমি চাম এতিয়া কোন কোন ডিষ্ট্ৰিক্টত কিমান কিমান পোষ্ট আছে আৰু কোন কেটেগৰীৰ কাৰণে কিমান কিমান পোষ্ট আছে, সেইটো আমি চাই যাম। আপোনালোকে চাই যাব হয়তো ভালদৰে, আৰু কিছুমান কেটেগৰীৰ কাৰণে পোষ্ট ভালদৰে আছে আৰু কিছুমান কেটেগৰীৰ কাৰণে পোষ্ট যথেষ্ট কম। গতিকে আপোনালোকে ভালদৰে সকলোকে চাই থাকিব, ঠিক আছে। বন্ধুসকল, এছ চি কেটেগৰীৰ কাৰণে টোটেল পোষ্টৰ সংখ্যা আছে 313টা পোষ্ট, এছ টি প্লেনৰ কাৰণে 439টা পোষ্ট, এছ টি হিলছৰ কাৰণে 545টা পোষ্ট, যথেষ্ট পোষ্ট আছে। এছ চি কেটেগৰী, এছ টি প্লেইন কেটেগৰী আৰু এছ টি হিলছ কেণ্ডিডেটসকলৰ বাবে যথেষ্টখিনি পোষ্ট আছে। টোটেল পোষ্টৰ সংখ্যাৰ লগত যদি আমি ৰিজাই চাওঁ, তেতিয়াহ'লে এছ চি, এছ টি প্লেইন আৰু এছ টি হিলছৰ কেণ্ডিডেটসকলৰ কাৰণে এটা ভাল খবৰ, তেওঁলোকৰ কাৰণে যথেষ্ট সংখ্যক পোষ্ট আছে। আৰু ও বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত টোটেল পোষ্টৰ সংখ্যা কিমান আছে, 555টা, যথেষ্ট কম সংখ্যক পোষ্ট আছে ও বি চি আৰু এম অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে। আৰু ইউ আৰ পোষ্টৰ কাৰণে 1043টা পোষ্ট আছে, গতিকে এইটো আমি কম বুলিয়ে ক'ব লাগিব তুলনামূলকভাৱে। গতিকে ও বি চি আৰু এম অ' বি চি আৰু আনৰিজাৰ্ভ কেটেগৰীত পোষ্টৰ সংখ্যা তুলনামূলকভাৱে কম বুলি ক'ব লাগিব এছ চি, এছ টি প্লেইন আৰু এছ টি হিলছৰ কেণ্ডিডেটসকলৰ তুলনাত। গতিকে ইয়াত অলপ কাট অফ হাই যোৱাৰ সম্ভাৱনা আছে, গতিকে আপোনালোকে এইটো চাই ল'ব এপ্লাই কৰোঁতে কোনখন ডিষ্ট্ৰিক্টত এপ্লাই কৰে আৰু কোনখন ডিষ্ট্ৰিক্টত এপ্লাই কৰে, সেইটো আপোনালোকে ভালদৰে চাই ল'ব, ঠিক আছে। এতিয়া আমি চাওঁ বেংগলী মিডিয়াম কেণ্ডিডেটসকলৰ বাবে কিমান পোষ্ট আছে, সেইটো আমি চাওঁ এতিয়া। বেংগলী মিডিয়ামৰ কেণ্ডিডেটসকলৰ কাৰণে টোটেল পোষ্টৰ সংখ্যা হৈছে 611টা পোষ্ট, তাৰে এছ চিৰ কাৰণে আছে টোটেল পোষ্ট 61টা, এছ টি প্লেনৰ ক্ষেত্ৰত পোষ্ট আছে 70টা, এছ টি হিলছৰ ক্ষেত্ৰত 58টা, ও বি চি আৰু এম অ' বি চিৰ ক্ষেত্ৰত 217টা আৰু ইউ আৰ পোষ্ট 211টা, ঠিক আছে। আৰু পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ বাবে 39টা পোষ্ট আছে, গতিকে ইউ আৰ ক্ষেত্ৰত আপোনালোকে চাওক যে 166টা, যথেষ্ট সংখ্যক কাট অফ যাব ইয়াত, পোষ্টৰ সংখ্যা যিহেতু কম। গতিকে আপোনালোকে ডিষ্ট্ৰিক্টসমূহ ছিলেক্ট কৰোঁতে ভালদৰে ছিলেক্ট কৰিব, যাৰ যাৰ কম অলপ কম নম্বৰ আছে তেওঁলোকে ডিষ্ট্ৰিক্টসমূহ ভালদৰে ছিলেক্ট কৰিব, আৰু যাৰ মাৰ্ক হাই আছে তেওঁলোকে যিকোনো এখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিলেও হৈ যাব, ঠিক আছে। ত' পোষ্টৰ ডিটেইলছসমূহ ইমানখিনি আছিলে, আমি আগৰ ভিডিঅ'সমূহত কাট অফসমূহ লৈ আনিম, কোন কোন ডিষ্ট্ৰিক্টত কিমান কিমান কাট অফ যাব পাৰে। গতিকে ভিডিঅ'ত ইমানখিনিয়ে কথা আছিলে, চ' থেংক ইউ।